তো হ্যালো গাইজ, হোৱাটছ আপ, কি খবৰ কৰে? আশা কৰোঁ সকলো ভালেই আছে। তো মই আজি আহিছোঁ এটা হোমষ্টেত, যিটো হোমষ্টেত আপোনালোকে 2 BHK লাগে, 3 BHK লাগে গোটেইকেইটা পাই যাব, আৰু কাৰোবাক যদি 1 BHK লাগে তেনেহ'লে 1 BHK পাই যাব, কোনো ধৰণৰ টেনচন নাই। আৰু যিটো ইয়াৰে প্ৰাইচ হয়, প্ৰাইচটো মানে শুনিলে আপোনাৰ চকু কপাল উঠিব, মানে প্ৰাইচটো বহুত বেছিয়ে কম। আৰু ইয়াৰে যিবিলাক ৰুম হয়, দেখাই দিয়া এবাৰ, ৰুমখিনিও বহুত বেছি লাগজাৰিয়াছ হয়, প্লাছ প্ৰাইচবিলাক কম। ল' প্ৰাইজত যদি কোনোবাই যদি বিচাৰি আছিলে যে লাগজাৰিয়াছ এটা হোমষ্টে লাগে, নিজৰ ঘৰৰ নিচিনাকৈ থকা খোৱা সুবিধা থকা, তেনেহ'লে ইয়াতে আহিব পাৰিব। তো মই ভিডিঅ'টোৰ প্ৰথমতে মই ইয়াৰে পৰা আৰম্ভ কৰিছোঁ, আৰু প্ৰথমতে ইয়াতে কৈছোঁ যে ইয়াতে প্ৰায় আপোনালোকে 800 মানে 800 টকাৰ পৰা ৰুম পাই যাব। আৰু কিন্তু এই ৰুমটো 800 টকা নহয়, 800 টকাৰ ৰুমটো কোনটো হয় মই সেইটোও দেখাই আছোঁ। কিন্তু প্ৰথমতে মই এই ৰুমটোৰ পৰা আৰম্ভ কৰিম, কাৰণ বহুতে পাৰ্টি কৰিবৰ কাৰণে, ধৰি লওক বাৰ্থডে পাৰ্টি হওক, প্ৰি ৱেডিং পাৰ্টিয়ে, বেচেলৰ পাৰ্টিয়ে, মানে এনেকুৱাকৈ বিচাৰে পাৰ্টি কৰিবৰ কাৰণে ৰুম। তো সেইসকল লোকৰ বাবে এই ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক। তো প্ৰথমতে যদি চাবলৈ যায়, টিভি আছে, আপোনালোকে চাওক টিভি, তাৰপিছত এইফালে গ্লাছ চাছ কিবা কিবি আছে, তাৰপিছত এইফালে চোফাৰ ক্ষেত্ৰত যদি চাবলৈ যায়, মানে যিহেতু বৰ্তমান সময়ত এনেকুৱা হৈছে যে আমি লগৰবিলাকক সাধাৰণতে লগ পোৱা নাযায়, আৰু লগ পালেও মানে মোবাইলতে কথা পাতি থকা যায়, হয় তেনেকুৱাই হয়। আৰু ধৰি লওক মই ইয়াতে বহি আছোঁ, ধৰি লওক মোৰ লগৰটো বেলেগত বহি আছে, তেনেকুৱা হৈছে জেগাৰ অভাৱৰ কাৰণে। কিন্তু ইয়াতে সেই অভাৱটো আপোনালোকে নাপায়। চোফা আছে, এইখন আছে, তাৰপিছত এইফালে যদি চাব যদি যায়, এইফালেও আছে চোফা। আৰু এই যিকেইখন চোফা হয়, চোফাকেইখনো মানে বহুত কমফৰ্টেবল, মানে ইয়াৰে যিজন অ'নাৰ হয় হোমষ্টেৰ অ'নাৰে মানে নিজৰ ঘৰত মানে যেনেকৈ ৰাখিলে হয় এটা লাগজাৰিয়াছ ঘৰত, তো তেনেকুৱাকৈ পইচা খৰচ কৰি হ'লেও মানে ইয়াতে ভাল মানে ডিজাইনটো কৰিছে, কমফৰ্টটো মানে আপোনালোকে পাব ইয়াতে আহিলে। এইখিনি দেখিছে প্ৰথমতে, প্ৰথম বেডৰুমৰ পৰা আৰম্ভ কৰিছোঁ। আৰু হলৰ পৰা আমি ভিতৰত যদি সোমাই যদি যাব খোজোতে ইয়াতে দেখিব এখন টেবুল, কাঠৰ টেবুল। তাৰপিছত আকৌ এইফালে আহক আপোনালোকে, এইফালে যদি চাব যায় এইফালে আৰু এটা ৰুম, আৰু এই ৰুমটো যে দেখি আছে এইটোও থকা ৰুম নহয়, এইটোও জাষ্ট ডাইনিং, মানে এইটোও জাষ্ট হ'লেই আৰু, এইটোতো আপোনালোকে ভাত খাব পাৰিব ধুনীয়াকৈ। কিটচেন আছে এইফালে, আৰু ৰুম এইফালে আছে, এইটো ফালেও আছে। তো প্ৰথমতে দেখাই দিছোঁ মই, ইয়াতে ধুনীয়াকৈ বনোৱা হৈছে মানে ডিজাইনটো, লাগজাৰিয়াছ ফিলটো দিব পৰাকৈ। আকৌ এইফালে আহক আপোনালোকে ৰুম, আৰু এই বস্তু এটা ইউনিক ৰাখিছে যে ধৰি লওক কিছুমান আমি ৰুমত গ'লে যেনেকৈ ৰুম নাম্বাৰ দিয়া থাকে, ৰুম নাম্বাৰ 2, 3, 4, কিন্তু ইয়াত তেনেকুৱা নহয়। ইয়াত যদি আপুনি যদি চাব যদি যায়, প্ৰত্যেকখন দৰ্জাতে বেলেগ বেলেগ নাম দিছে। এই দৰ্জাখনত ধৰি লওক লোহিত নাম দিছে, ক'ৰবাত হয়তো বেলেগ দিছে, দেখি আছে আপোনালোকে ভিডিঅ'ত। তাৰপিছত আকৌ এইফালে যদি চাই, এইটো হ'ল মেইন ৰুমটো, মানে থকা ৰুমটো, আৰু মাষ্টাৰ বেডৰুম, যিটো মাষ্টাৰ বেডৰুম বুলি কয়, এই ৰুমটো যদি আপুনি যদি চাব যদি যায়, বিছনাখন বহুত বেছি কমফৰ্টেবল হয়। কমফৰ্টেবল মানে এই যিখন মেট্ৰেছখন লগাইছে, মানে প্ৰায় 30-40 হাজাৰ টকা খৰচ কৰি পেলাই এই মেট্ৰেছখন ইয়াতে দিছে। মানে নৰ্মেল হোমষ্টেৰ ক্ষেত্ৰত আমি বহুত খুব কম দেখা যায়, মানে ইমান দামী হোমষ্টে, মানে দামী মানে মেট্ৰেছ কমফৰ্টেবলৰ। আকৌ আপোনালোকে এইফালে যদি চাই, গাৰুৰ ক্ষেত্ৰত যদি ক'ব যাওক, কাৰণ হোমষ্টেৰ ক্ষেত্ৰত যিহেতু থকা হোৱাটো মেইন, কাৰণ এইটো লাজ কৰি লাভ নাই, নৰ্মেল কথা মই ডাইৰেক্ট কৰিছোঁ। গাৰুটোও কমফৰ্টেবল আছে, বিছনাখনো মানে বহুত বেছি মানে ধুনীয়া প্লাছ কমফৰ্টেবল বিছনাখনো। আকৌ এইটো ৰুমতো আছে টিভি, আৰু তাৰপিছত এইফালে যদি আপুনি যদি চাই, ইয়াত আছে ড্ৰেছিং এখন, দেখাত ধুনীয়া নহয়ো বাৰু তথাপিতো। তাত আকৌ আছে ইয়াতে গডৰেজ, যিটো আমি আলমাৰি বুলিও কওঁ বহুতে। ইয়াত চাওক, কিবা যদি আপুনি যদি বস্তু যদি থ'ব বিচাৰে, কাপোৰ হওক কিবা কিবি, আৰু ইয়াৰে যিটো স্পেচ হয় আপোনালোকে স্পেচটো চাওক, এই আলমাৰিটোতো দেখিছেই, আৰু ইয়াৰে যিটো স্পেচ হয় স্পেচটো দেখাই দিয়ক, দেখাই দিয়া কেমেৰামেনে আপোনালোকক দেখাই দিছে। আৰু কিছুমানে মানে কনফিউজ হৈ থাকে যে ইয়াতে মানে ৰুমৰ ভিতৰত CCTV আছে নেকি, মই ৰুমটো ভালকৈ দেখাই দিছোঁ চাওক, ৰুমত এটাও CCTV নাই ৰুমৰ ভিতৰত। মানে CCTVৰ ক্ষেত্ৰত এইবিলাক টেনচন লৈ থাকিব নালাগে, কাৰণ যিসকলে নতুনকৈ হোমষ্টে আহিব খোজে নাইবা আহে, তো সেইসকলে নাজানিবও পাৰে, তো তেখেতসকলৰ কাৰণে মই দেখাই দিছোঁ। আকৌ আপোনালোকে এইটো ফালে যদি চাব হয়, এইফালেও আছে এটা মাষ্টাৰ বেডৰুম, কাৰণ যিটো কৈছোঁ 3 BHK চিষ্টেমটো ইয়াতে আছে। তো এই বেডৰুমটোত জাষ্ট আমি আহি পেলাই, যিহেতু মনোজ আৰু মই আৰু এজন লগৰ আহিছোঁ থকাকৈ, আহি পেলাই জাষ্ট বেগখিনি যেনেকৈ তেনেকৈ থৈ দিছোঁ আৰু। এইখিনি মানে ইমান একদম মাৰিব চফা, মানে এইখিনি আমাৰ আমি ভুল কৰিছোঁ বাৰু। তাত আৰু এইফালে যিখন বেড দেখিছে, এইখনো ছেম তেনেকুৱাই ডাঙৰ, পূৰা একদম কিং চাইজ বেড হয়, পূৰা একদম কমফৰ্টেবল, এইখনো বহুত বেছি কমফৰ্টেবল। গাৰুৰ ক্ষেত্ৰত যদি চাব যায়, গোটেইখিনি চাওক, মানে
বহুত কমফৰ্টেবল পাইছোঁ মই এইটো আৰু এই যিখন মেট্ৰেছ এইখন মানে এই মেট্ৰেছখনৰ ক্ষেত্ৰতো মানে কমজোৰি মানে কৰা নাই যে আগৰখন ভাল লগাম এইখন বেয়া লগাম তেনেকুৱা নহয় চেম 30-40 টকা মানে খৰচ কৰি পেলাই এইখনো ভাল মানে কমফৰ্টেবল মানে মেট্ৰেছ লগাইছে আকৌ এইফালেও আছে বাৰু টিভিটো এচি আছে চাওক এচি থকা হোমষ্টে কম টকাত কৈ আছোঁ প্ৰাইচটো বাৰু আৰু টিভিটো লগোৱাই আছে তাৰপিছত এইফালেও যদি চাব খোজে আপোনালোকে বহুত ডাঙৰ এটা স্পেচ আছে আৰু এইফালে চাওক গডৰেজৰ ক্ষেত্ৰত গডৰেজ আছে গোটেই ৰুমটো যদি চাব যদি যায় আপোনালোকে বহুত ধুনীয়া এটা ডেকৰেশ্যন কৰিছে মানে এইফালেও চাওক এইফালেও আছে ওপৰতো চাব পাৰিব বস্তু আৰু বাৰ্থডে পাৰ্টি মই বিশেষকৈ কৈছোঁ কিছুমান হোমষ্টেত বাৰ্থডে পাৰ্টি আপোনালোকে কৰিব নোৱাৰে মানে নাইবা মানে কি হয় বাৰ্থডে পাৰ্টি কৰিলেও মানে ধৰি লওক মানে বেছি ডাঙৰকৈ মানে গান বজাব নোৱাৰে কিছুমান তেনেকুৱা হয় কিন্তু ইয়াত তেনেকুৱা মানে অসুবিধাটো নাই ইয়াত গান চান বজাব পাৰিব আৰামত টেনশ্যন নাই আকৌ আছে এইফালে মই যাওঁ যদি যাওঁ এইফালে আছে আপোনাৰ কিটচেন এইটো দেখিছে আপোনালোকে কিটচেন যোৱাৰ আগতে এইফালে আছে বাথৰুম চাব পাৰে আপোনালোকে ইয়াৰে মানে যিটো বাথৰুম হয় বহুত বেছি মানে ডাঙৰ স্পেচ থকা বাথৰুমটো চাই লওক আপোনালোকে বহুত স্পেচ আছে বাথৰুমটোতো আকৌ এইফালে আছে এইফালে এইবিলাক আছে গোটেইখিনি টেনশ্যন নাই পানীৰ অসুবিধা নাই তাৰপিছত আপুনি কিটচেনৰ ফালে যদি চাবলৈ যদি যায় ইয়াতে আছে কিটচেন কিটচেনত অহাৰ আগতে লগে লগ ফ্ৰিজ আছে চাওক ইমান ডাঙৰ এটা ফ্ৰিজ মানে গৰম দিন বৰ্তমান ঠাণ্ডা বস্তু খাব বিচাৰিলে ধৰি লওক নৰ্মেলি বিয়াৰ ব্ৰিজাৰ যদি খাব যদি বিচাৰে তেনেহ'লে ইয়াতে খাব পাৰিব টেনশ্যন নাই আৰু মোৰ বন্ধু মনোজে এই বস্তুটো খাবৰ কাৰণে আনিছে ব্ৰিজাৰ ফ্ৰিজটো বহুত বেছি ডাঙৰ হয় তাৰপিছত এইফালে যদি চাব যদি যায় আপোনালোকে এইফালে হৈছে কিটচেনটো কিটচেনটো বহুত বেছি ডাঙৰ চাওক আপোনালোকে কিটচেনৰ স্পেচ চাওক আপোনালোকে বহুত হোমষ্টে ভিডিঅ' চাইছে কিন্তু এনেকুৱা ডাঙৰ মানে খুব কম দেখা পাইছে মানে ডাঙৰ স্পেচ থকা মানে এইটো কিটচেন আৰু কিটচেনৰ ক্ষেত্ৰত ইফালে চাই লওক আপোনাৰ পাপৰ ভাজি আছে এফালে বনাই আছে মাংস আৰু এইফালে চাই আছে আপোনালোকে কেমেৰাত দেখি আছে মনোজে হেল্প কৰি আছে আৰু ইয়াতে মোৰ দায়িত্বটো হৈছে চাউল মানে ভাতটো বনোৱা আৰু মই এতিয়া বৰ্তমান চাউলখিনি দি আছোঁ ঠিক নাই মনোজৰ দায়িত্বত চাগে হয়তো মানে আপোনাৰ বাচন ধোৱাটোও পৰি যাব পাৰে এইখিনিতো দেখিলে আপোনালোকে আৰু ইনভাৰ্টাৰ ছিষ্টেমটো আছে চাই লওক ইনভাৰ্টাৰ আছে টেনশ্যন নাই আৰু আপোনালোকে কেমেৰাত দেখি আছে এইটো এটা ৰুম এই ৰুমটো আপোনালোকে মানে ধৰি লওক 2BHK কৰি ল'ব পাৰে 3BHK কৰি ল'ব পাৰে মানে এইটো এক্সট্ৰা কৰি ল'ব পাৰে আৰু মই যিহেতু কৈছিলোঁ যে প্ৰত্যেকটা ৰুমত বেলেগ বেলেগ নাম লিখা আছে এইটোত লিখা আছে টিৰাপ দেখিছে আপোনালোকে এই ৰুমটো আপোনালোকে এচি যিহেতু আছে এই ৰুমটো আপোনালোকে যদি ছিংগেলকৈ যদি ল'ব বিচাৰে এইটো ৰুমৰ প্ৰাইচ হ'ব 1500 আৰু আপুনি হয়তো এতিয়া ভাবি আছে যে এই ৰুমটোৰ প্ৰাইচ কিমান এই ৰুমটোৰ প্ৰাইচটো হৈছে আপোনাৰ 4000 মানে তিনিটা ৰুম আপোনালোকে 4000 পাই যাব তিনিটা ৰুম প্লাছ দুটা হল মনত ৰাখিব দুটা হল পাই যাব 4000 মানে 4000 টকাত আৰু 4000 এনেকুৱা নহয় যে 4000 টকা ফিক্স প্ৰাইচ মানে আপুনি যদি যিটো স্ক্ৰীণত দিয়া আছে কণ্টেক্ট নম্বৰ যদি কল কৰে মোৰ ভিডিঅ' চোৱা বুলি ক'লে কিবা নহয় কিবা এটা ডিছকাউণ্ট পাব এইটো 100% চিয়'ৰ ইয়াতে যিটো মই কৈছিলোঁ যে 800 ৰুম পাব তো 800 ৰুমটো দেখাই আছোঁ তো তাৰে আগত কৈছোঁ যে এই যিটো হোমষ্টে হয় হোমষ্টেটোৰ নাম হৈছে ফুড প্ৰিণ্ট ভিলা এণ্ড হোমষ্টে এইটোৰ নাম আৰু নামটো ভালকৈ মনত ৰাখক তাৰে আগত চাওক যিটো 800 ৰুমটো আৰু ৰুমটো দেখুৱাৰ আগত মই আকৌ এবাৰ মনত পেলাইছোঁ কপিলি চাওক তাত লিখা আছিল বেলেগ ইয়াত লিখা আছে বেলেগ মানে গোটেইকেইটা ৰুমত নম্বৰ নহয় নামেৰে দি থৈছে আৰু 800 ৰুমটো আপোনালোকে এতিয়া ভালকৈ চাওক এইটোৱে হ'ল 800 ৰুমটো কাৰণ বহুতে কম বাজেটৰ ভিতৰত এটা হোমষ্টে বিচাৰে নিজৰ ঘৰৰ নিচিনাকৈ মজাকৈ থাকিবলৈ কিন্তু এই যিটো 800 যিটো ৰুমটো হয় এইটো ৰুমত কিটচেন নাই মই গোটেই দেখাই দিছোঁ প্লাছ ইয়াতে এচি নাই এচি চাব পাৰে আপোনালোকে ইয়াতে এচি দেখা নাপায় আৰু টয়লেটৰ ক্ষেত্ৰত যদি ক'ব যাওঁ টয়লেটো নাই মানে টয়লেট মানে আছে কিন্তু এটাচ নাই মানে ৰুমৰ লগত এটাচ থকা টয়লেট নাপাব কাৰণ যিহেতু 800 মানে পাব এই ৰুমটো 800 মানে সেইটো ফেচিলিটি দিয়া নাই আৰু আৰু ইয়াৰে যিটো টয়লেট হয় টয়লেটটো এইখিনিতে আছে টয়লেটটো মই দেখাই আছোঁ মানে বেছি দূৰ নহয় জাষ্ট আপোনালোকে এনেকৈ ৰুমৰ পৰা বাহিৰত আহিব লাগিব আহি পেলাই এই চিধা যিটো লিখি আছে সেইটোৱে হ'ল টয়লেটটো আকৌ এইফালে যদি আপুনি যদি চাব যদি আহে এইফালেও চেম মানে পাৰ্ট পাৰ্ট হিচাপত ৰুম আছে এইফালেও ৰুম আছে এইফালেও আছে আৰু এই যিটো ৰুম হয় এইটো ৰুমৰ নাম ৰাখিছে কামিং বহুত ধুনীয়া এটা নাম কামিং আৰু এই ৰুমৰ ভিতৰৰ ফালে যদি আমি যদি সোমাই যদি আহোঁ ভিতৰ সোমাই আহিল ডেকৰেশ্যনৰ ক্ষেত্ৰত যদি চাব যদি যায় ইণ্টেৰিয়াৰখিনি মানে বৰ্তমান চিম্পল ৰাখিছে পিছলৈকে হয়তো মানে কৰিব কিবা এটা কাৰণ নতুনকৈ খুলিছে বেছিদিন হোৱা নাই তো
তথাপিও ধুনীয়া বনাইছে প্লাস এফালে রুমৰ ক্ষেত্ৰত যদি চাব যদি যায় আপোনালোকে ৰুমটো চাও এতিয়া কি ধুনীয়া মানে ৰুমটো এইটো মানে ধুনীয়া লগাৰ লগতে কিউট বুলি যে কয় সেই কিউট শব্দটো মানে মোৰ মুখৰ পৰা ওলাই আহিছে মানে এই ৰুমটো দেখি পেলাই চাওক না আপোনালোকে মজা মানে এইটো ৰুমটো কিবা এটা ভাল লাগিছে ৰুমটো বেছি ডাঙৰ নহয় প্লাছ আপোনালোকৰ এই ৰুমটোৰ ভিতৰত কিচেনো আছে চাব পাৰে মানে ৰুমটোৰ কমফৰ্টেবল ফিলটো বহুত মানে ভাল হ'ব আৰু এ চি আছে এইটো ৰুমত আৰু এই যিটো ৰুম হয় এই ৰুমটোৰ প্ৰাইচ হ'ব আপোনালোকৰ 1500 মানে 1500 মই আগতো কৈছোঁ 3BHKটো আপোনালোকে 4000 পাই যাব কাৰণ তাতে পাৰ্টি চাৰ্টি এভৰিথিং কৰিব পাৰিব আৰু এইটো যিহেতু 1BHK হয় গোটেইখিনি আছে তো সেইটো হিচাপে এইটো 1500 আৰু মোৰ হিচাপত যদি ক'ব যাওঁ 1500 এইটো প্ৰাইচটো বেছি হোৱা নাই কাৰণ এ চি থকা ৰুম কিচেন আছে একেলগত 1BHK মানে এনেকুৱা নহয় যে 2BHKৰ পৰা আধা আপোনাৰ আধা বেলেগৰ তেনেকুৱা নহয় আৰু ডাইৰেক্ট আপোনাৰটো আপোনাৰে মানে গুৱাহাটীৰ ভিতৰত আৰু এড্ৰেছটো মই কৈছোঁ এড্ৰেছটো হৈছে গুৱাহাটী গণেশগুৰি হেঙেৰাবাৰী হেঙেৰাবাৰী পুৰা একদম ওচৰতে মানে মিচিং কিটচেনৰ কাষত সেই ৰাস্তালৈকে আপোনাক চাই থাকক আকৌ এফালে আছে এটা ৰুম বৰ্তমান আকৌ এই যিটো ৰুম হৈছে এইটো ৰুমৰ নাম হৈছে সুবনগিৰি এইটো ৰুমৰ নাম মোৰ ধুনীয়া তাৰপিছত এই বিচনাখনো ধুনীয়া একদম মানে এই মানে গোটেইখিনি ক্ষেত্ৰত মেট্ৰেছ চেম দিছে মানে ওপৰত যেনেকুৱা মেট্ৰেছ দিছিলে ছেকেণ্ড ফ্ল'ৰত ইয়াতো তেনেকুৱাই দিছে মানে মানে কমফৰ্ট ফিলটো আপোনালোকে পাব আৰু গোটেই ৰুম যদি চাব যদি ডাঙৰে হয় মানে ইমান বেছি সৰু নহয় ৰুমটো মানে এইটো ৰুমৰ ক্ষেত্ৰত এইটো ৰুমত আকৌ ইয়াত মানে বাথৰুম আছে টেনচন নাই ভিতৰতে বাথৰুম গোটেইখিনি আকৌ এইফালে যদি চাবলৈ যায় এইফালে ওপৰত যাব পাৰি আকৌ আছে এইফালে এটা ৰুম এই ৰুমটো জাষ্ট অলপ আগত মানে ক্লায়েণ্ট গ'ল এইটো ৰুমৰ পৰা আৰু ৰুমটো চাওক আপোনালোকে এইটো পুৰা একদম ধুনীয়া গোটেই ইণ্টেৰিয়ৰখিনি দেখাই দিব আমাৰ কেমেৰা পাৰ্চনে আপুনি চাওক ৰুমটো মানে চেম লাগজাৰিয়াছ ফিল পাব এইটো ৰুমতো গডৰেজ আলমাৰি গোটেইখিনি আছে গডৰেজ টিভিৰ ক্ষেত্ৰত যদি ক'ব যদি যাওঁ টিভিও আছে এইটো ৰুমতো নাই এ চি লাগিলে এ চি পাই যাব ফেন যদি বিচাৰে ফেন চলাব পাৰিব মানে গৰমৰ দিন হওক ঠাণ্ডাৰ দিন হওক মানে এ চি ফেনৰ টেনচন নাই কোনো ধৰণৰ এইটো ৰুমো চেম আপুনি 1500 মানে 1500 এনেকুৱা এটা ধুনীয়া হোমষ্টে পাই যাব মানে সেইটোও পাইছে আপোনালোকে 1500 এইটোও 1500 আৰু ওপৰৰ যিটো ওপৰৰটো আপোনাৰ 3BHK যিহেতু হয় সেইকাৰণে 4000 আৰু ইটোও যদি মানে 1500 যদিও হয় মানে ফিক্স প্ৰাইচ নহয় আপুনি যদি মোৰ ভিডিঅ' যদি চোৱা বুলি কয় তেনেহ'লে ডিস্কাউণ্ট কিবা এটা হ'ব জাষ্ট আপোনালোকে স্ক্ৰীণত যিটো কণ্টেক্ট নম্বৰ আহি আছে কণ্টেক্ট নম্বৰত কল কৰক কল কৰি পেলাই মানে মোৰ ভিডিঅ' চোৱা বুলি কওক নাইবা মোৰ চেনেলৰ নাম কওক তেনেহ'লে ডিস্কাউণ্ট পাব আৰু ইয়াৰ এড্ৰেছটো হৈছে আপোনাৰ গুৱাহাটী গণেশগুৰি হেঙেৰাবাৰী হাউচ নম্বৰ 22 হাউচ নম্বৰ 22 আপোনালোকে দেখি আছে হেঙেৰাবাৰী যিটো মেইন ৰোড হয় মেইন ৰোডৰ পৰা আপুনি এইফালে আগত যদি যায় আগত গ'লে পাব মিচিং কিটচেন আৰু তাৰে অপজিটতে আছে এইটো যিটো ATM যিটো আছে বেংক অফ ইণ্ডিয়াৰ মানে ATMৰ অপজিটতে এইটো হাউচ নম্বৰ 22 আপোনালোকে চাই লওক আপোনালোক মানে আহিলেও তেতিয়া কনফিউজ নালাগে মই গোটেইখিনি ডিটেইলত দেখাই দিছোঁ যিমানখিনি পাৰোঁ তো আপোনালোকে এতিয়ালৈকে চেনেলটো যদি ছাবস্ক্ৰাইব যদি কৰে ছাবস্ক্ৰাইবটো কৰি থৈ দিয়ক আৰু এনেকুৱা ধৰণৰ মানে মানে কিমান কেনেকুৱা কি বাজেটৰ ভিতৰত লাগে সেইটো কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু আমি যিহেতু ৰাতি থাকিলোঁ মানে কালি ৰাতি তো আজি এতিয়া যাবলৈ ওলাইছোঁ আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম তো এতিয়া বাই বাই ছাবস্ক্ৰাইবটো কৰি থৈ দিয়ক